ফ্ৰেণ্ডছ, আজি মই এটা বেলেগ ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ আগলৈ। আজি আমাৰ ডাঙৰ ছোৱালী তৰংগীতা, মানে ৰিচাৰ বাৰ্থডে, তাই 16 বছৰ হ'ল। গতিকে আজি আমি সৰুকে বাৰ্থডে চেলিব্ৰেশ্যন কৰিছোঁ। ভাবিলোঁ আমি কেনেদৰে বাৰ্থডে চেলিব্ৰেশ্যন কৰিলোঁ আপোনালোককো দেখাওঁ। সাধাৰণতে আমি এনেও বাহিৰত গৈ বাৰ্থডে চেলিব্ৰেশ্যন নকৰোঁ, ঘৰতে কৰোঁ। অৱশ্যে ফেমিলি মেম্বাৰবোৰ থাকে, কিন্তু এইবাৰ সিহঁতৰ এক্সাম চলি আছে আৰু তাতে তাই হ'ল ক্লাছ 10ৰ, গতিকে এক্সামৰ মাজত বাৰ্থডে তেনেদৰে পতাটো সম্ভৱ নহয়। গতিকে আমি আমাৰ পৰিয়ালটো, মানে মই হাজবেণ্ড আৰু মোৰ ছোৱালী দুজনী আৰু আমাৰ শহুৰদেউতাক লৈ আমি সৰুকৈ ঘৰতে বাৰ্থডে চেলিব্ৰেশ্যন কৰিছোঁ। গতিকে ভাবিলোঁ আপোনালোকক তাৰে অকণমান আভাস দিওঁ। আৰু মই বাহিৰৰ পৰা কোনো ধৰণৰ খোৱা বস্তু অনা নাই, কমপ্লিট মই নিজেই বনাইছোঁ। তাই মনৰ পচন্দৰ বস্তু মই আজি বনাইছোঁ। আজি যিহেতু ছেটাৰডে, গতিকে আমি ভেজ খাওঁ, গতিকে আজি মই ভেজ আইটেমেই বনাইছোঁ। এনেও তাই পনীৰ খাই ভাল পায়, গতিকে পনীৰ আইটেমটো ৰাখিছোঁ। মাছ মাংসতকৈ তাই পনীৰ বেছি ভাল পায়, গতিকে বনাইছোঁ। আনকি বাৰ্থডে কেকটোও মই নিজেই বনাইছোঁ। ব্লেক ফৰেষ্ট কেকটো তাইৰ ফেভাৰেট হয়, সেইকাৰণে বনাইছোঁ সেইটো। আপোনালোকক আজি মই ৰেচিপি নেদেখাওঁ, কেকৰ ৰেচিপিটো মই সোনকালে আপোনালোকলৈ আগবঢ়াই দিম। আজি আমি কেনেকৈ আমি ঘৰৰ ভিতৰতে বাৰ্থডে চেলিব্ৰেশ্যন কৰিলোঁ তাতে সেইখিনিকে আপোনালোকক অকণমান দেখাওঁ, সেইবুলিয়ে মই ভিডিঅ'টো বনালোঁ। গতিকে তাইক আশীৰ্বাদ কৰিব। এতিয়া মই শ্বপিং কৰিব ওলাই যাম, তাইৰ কাৰণে গিফ্ট আনিম, গতিকে আহকচোন চাওক। এয়া মই শ্বপিঙত আহিছোঁ, গুৱাহাটী চেণ্ট্ৰেলত আহিছোঁ, যিহেতু মোৰ ঘৰৰ ওচৰতে হয়, গতিকে চেণ্ট্ৰেলত আহিছোঁ। এয়া পূজাৰ একেবাৰে কালেকশ্যন বহুত আছে, মোৰ লগতে অকণমান আপোনালোকেও চাই লওক। এয়া দেখিছে পূজাৰ খুব ধুনীয়া ধুনীয়া কালেকশ্যন আছে চেণ্ট্ৰেলত, গুৱাহাটী চেণ্ট্ৰেলত। অৱশ্যে আজি মই পূজাৰ বজাৰ নকৰোঁ, খালি তাইৰ কাৰণে কিবা এটা চাম আৰু। এয়া মই আৰু হাজবেণ্ড আহিছোঁ, কি লোৱা যায় এতিয়া তাইৰ বাবে। মোৰ ছোৱালীৰ কাৰণে ড্ৰেছ পচন্দ কৰাটো বিৰাট টান, কিয়তো তাই যিকোনো নিপিন্ধে। সাধাৰণতে তাই নিজেই পচন্দ কৰি লৈ মই তাইক লৈ আহোঁ, কিন্তু এবাৰ বাৰ্থডে গিফ্ট, ছ' মই আৰু হাজবেণ্ডে আহিলোঁ গিফ্ট কাৰণে, তাইক লগত লৈ অনা নাই। এইটো ভাল লাগিছে, কিন্তু তাই বা পিন্ধে নিপিন্ধে, এইটো খুব ধুনীয়া লাগিছে। মোৰ ছোৱালীজনী অকণমান বেলেগ ধৰণৰ, তাইৰ যিকোনো ড্ৰেছ নিপিন্ধে। ছ' যি নহওক বাৰু, অকণমান চাওঁ ইয়াতে। ইয়াতো ইয়াৰ ধুনীয়া ধুনীয়া টপ আছে, খুব ধুনীয়া টপ, জিন্সৰ লগত পিন্ধিলে খুব ভাল লাগিব, ছোৱালীবোৰে ল'ব পাৰে ইয়াত আহি। খুব ধুনীয়া ধুনীয়া নতুন কালেকশ্যন আহিছে টপৰ, হোৱাইটটো বিৰাট ভাল লাগিছে, এইটো খুব ধুনীয়া বস্তু আছে, টপবোৰ বিৰাটেই ভাল লাগিছে। কিন্তু আজি মই কিবা এটা লৈ যাওঁ আৰু তাইৰ বাবে, বাকী পূজাৰ বজাৰ তাইক লগত লৈ আহিব লাগিব। আৰু গতিকে এতিয়া ল'লোঁ, মই 2টা টপ ল'লোঁ, আৰু বিশেষ চাই নাথাকোঁ, নেক্সট পূজাৰ বজাৰ কৰিবৰ কাৰণে তাইক লগত লৈ আকৌ আহিম। এয়া এইটো এটা টপ, য়েল্ল' টপ, বিৰাট ভাল লাগিছে, চাওঁ কি কৰা যায়। যি নহওক বাৰু, মই 2টা টপ ল'লোঁ, এতিয়া মই যাওঁ আৰু, শ্বপিং শেষ কৰিলোঁ অলৰেডি। আজি যিহেতু তাইৰ কাৰণে স্পেচিয়েলি লৈছোঁ, বেলেগ আৰু কাৰো কাৰণে লোৱা নাই। কাপোৰবোৰ চাই থাকিলে চাই থাকিব মন যায়, যাবই মন নাযায় শ্বপিং কৰিব আহিলে। এতিয়া কেক কটাৰ টাইম। হেপী বাৰ্থডে Happy birthday to you, happy birthday dear Richa, happy birthday to you. কেকটো কেনে হৈছে জনাবচোন, ব্লেক ফৰেষ্ট কেকটো। এইটো দেখিছে আপোনালোকে, মই কেৰাহীত বনাইছোঁ এইটো ব্লেক ফৰেষ্ট কেকটো,
অতি সোনকালে আপোনালোকলৈ মই ৰেচিপিটো আগবঢ়াম। আৰু মোক সৰু ছোৱালীয়ে অলপ হেল্প কৰি দিছে, আৰু এয়া মই ডিনাৰৰ কাৰণে বনালোঁ। চিম্পল ভেজিটেবল পোলাও, এয়া দেখিছে বাচমতি চাউলেৰে বনাইছোঁ মই। এইখিনিও মই কেৰাহীতে বনাইছোঁ, এইটো ৰেচিপিও মই দিম বাৰু। আৰু এয়া বুটৰ দাইল বনাইছোঁ, আৰু এয়া শাহি পনীৰ। তাই পনীৰ ফেভাৰেট, পনীৰ পালে তাইক একো নালাগে, সেইকাৰণে পনীৰটো বনাইছোঁ। অলপ গ্ৰেভিটো বেছি কৰিছোঁ, তাই গ্ৰেভিটো ভাল পায়। আৰু এয়া বেবিকৰ্ণ বনালোঁ, অলপ স্পাইচি কৰি বনাইছোঁ। আৰু এয়া আমলখি আৰু পদিনা পাতৰ চাটনি, সেয়াই। বিশেষ মই একো কৰা নাই যিহেতু আপোনালোকক কৈছোঁৱেই ভেজ আজি। আৰু ইহঁতে বেছি ভাল নাপায় পনীৰ, হ'লে আন বেলেগ বস্তু একো নাখায়। পনীৰ আৰু বেবিকৰ্ণ দুইজনীৰে ফেভাৰেট, ছ' মই সেইখিনিয়ে বনাইছোঁ। এয়া বাৰ্থডে গাৰ্ল, দেখিছে পৰীক্ষাটো, গাটো অকণমান বেয়া কৰি আছে তাই, ছ' সিমান ফূৰ্তিও নাই যিহেতু কাকো মানে বিশেষ মানুহ মাতা নাই ঘৰৰ ভিতৰতে। এয়া বাটাৰ অকণমান বেছিকৈ দিলোঁ চাহী পনীৰত, সিহঁতে গ্ৰেভি ভাল পায় কাৰণে মই অলপ গ্ৰেভিটো বেছি কৰিছোঁ, যিহেতু সিহঁতে দাইল চাইল নাখায় আৰু, গতিকে এনেকৈ বনালোঁ। এয়া খাইছে, খোৱা। এয়া সকলো এতিয়া খোৱাত ব্যস্ত, গতিকে ময়ো খাওঁ, বেছি দেৰি নকৰোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে নিশ্চয় লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে চোৱাৰ সুবিধা পায়। এতিয়া ফ্ৰেণ্ডছ মই খাই লওঁ, বহুত দেৰি হৈছে, ছ' গুড নাইট, বাই বাই।